পংকজ পাঠকৰ দৰে এজন ভণ্ডৰ ভণ্ডামীৰ বিষয়ে এই মুহূৰ্তত আলোচনা হ'বই নালাগে। ইমান সময়ে তেখেতক পুলিচে গতিয়াই লৈ গৈ থানাত ভৰাই দিব লাগিছিলে, কাৰণ তেখেতে অসমৰ গোটেই সামাজিক পৰিৱেশটো বিনষ্ট কৰিছে। তেখেতে মহিলাসকলক যি মুকলিভাৱে মহিলাসকলক অশ্লীল ভাষাৰে যিধৰণে তেখেতে মন্তব্য কৰিছে, অসমৰ গোটেই নাৰী সমাজক তেখেতে অপমান কৰিছে। মই ভাবোঁ পংকজ পাঠকৰ ওপৰত অসম আৰক্ষীয়ে শীঘ্ৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, নহ'লে পংকজ পাঠকৰ দৰে ব্যক্তিয়ে অনাগত দিনত কিন্তু অসমৰ গোটেই সামাজিক পৰিৱেশটো বিনষ্ট কৰি পেলাব। আৰু আমি জাতীয় সংগ্ৰামী সেনাই সম্পূৰ্ণ দাবী কৰিছোঁ পংকজ পাঠকৰ ওপৰত উচিত শাস্তি হোৱাৰ আমি দাবী উত্থাপন কৰিছোঁ। পংকজ পাঠকৰ দৰে এজন ভণ্ডৰ ভণ্ডামীৰ বিষয়ে এই মুহূৰ্তত আলোচনা হ'বই নালাগে। ইমান সময়ে তেখেতক পুলিচে গতিয়াই লৈ গৈ থানাত ভৰাই দিব লাগিছিলে, কাৰণ তেখেতে অসমৰ গোটেই সামাজিক পৰিৱেশটো বিনষ্ট কৰিছে। তেখেতে মহিলাসকলক যি মুকলিভাৱে মহিলাসকলক অশ্লীল ভাষাৰে যিধৰণে তেখেতে মন্তব্য কৰিছে, অসমৰ গোটেই নাৰী সমাজক তেখেতে অপমান কৰিছে। মই ভাবোঁ পংকজ পাঠকৰ ওপৰত অসম আৰক্ষীয়ে শীঘ্ৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, নহ'লে পংকজ পাঠকৰ দৰে ব্যক্তিয়ে অনাগত দিনত কিন্তু অসমৰ গোটেই সামাজিক পৰিৱেশটো বিনষ্ট কৰি পেলাব। আৰু আমি জাতীয় সংগ্ৰামী সেনাই সম্পূৰ্ণ দাবী কৰিছোঁ পংকজ পাঠকৰ ওপৰত উচিত শাস্তি হোৱাৰ আমি দাবী উত্থাপন কৰিছোঁ। পংকজ পাঠকৰ দৰে এজন ভণ্ডৰ ভণ্ডামীৰ বিষয়ে এই মুহূৰ্তত আলোচনা হ'বই নালাগে। ইমান সময়ে তেখেতক পুলিচে গতিয়াই লৈ গৈ থানাত ভৰাই দিব লাগিছিলে, কাৰণ তেখেতে অসমৰ গোটেই সামাজিক পৰিৱেশটো বিনষ্ট কৰিছে। তেখেতে মহিলাসকলক যি মুকলিভাৱে মহিলাসকলক অশ্লীল ভাষাৰে যিধৰণে তেখেতে মন্তব্য কৰিছে, অসমৰ গোটেই নাৰী সমাজক তেখেতে অপমান কৰিছে। মই ভাবোঁ পংকজ পাঠকৰ ওপৰত অসম আৰক্ষীয়ে শীঘ্ৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, নহ'লে পংকজ পাঠকৰ দৰে ব্যক্তিয়ে অনাগত দিনত কিন্তু অসমৰ গোটেই সামাজিক পৰিৱেশটো বিনষ্ট কৰি পেলাব। আৰু আমি জাতীয় সংগ্ৰামী সেনাই সম্পূৰ্ণ দাবী কৰিছোঁ পংকজ পাঠকৰ ওপৰত উচিত শাস্তি হোৱাৰ আমি দাবী উত্থাপন কৰিছোঁ। পংকজ পাঠকৰ দৰে এজন ভণ্ডৰ ভণ্ডামীৰ বিষয়ে এই মুহূৰ্তত আলোচনা হ'বই নালাগে। ইমান সময়ে তেখেতক পুলিচে গতিয়াই লৈ গৈ থানাত ভৰাই দিব লাগিছিলে, কাৰণ তেখেতে অসমৰ গোটেই সামাজিক পৰিৱেশটো বিনষ্ট কৰিছে। তেখেতে মহিলাসকলক যি মুকলিভাৱে মহিলাসকলক অশ্লীল ভাষাৰে যিধৰণে তেখেতে মন্তব্য কৰিছে, অসমৰ গোটেই নাৰী সমাজক তেখেতে অপমান কৰিছে। মই ভাবোঁ পংকজ পাঠকৰ ওপৰত অসম আৰক্ষীয়ে শীঘ্ৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, নহ'লে পংকজ পাঠকৰ দৰে ব্যক্তিয়ে অনাগত দিনত কিন্তু অসমৰ গোটেই সামাজিক পৰিৱেশটো বিনষ্ট কৰি পেলাব। আৰু আমি জাতীয় সংগ্ৰামী সেনাই সম্পূৰ্ণ দাবী কৰিছোঁ পংকজ পাঠকৰ ওপৰত উচিত শাস্তি হোৱাৰ আমি দাবী উত্থাপন কৰিছোঁ।